नमस्कार पुआर शिरोनाम स्वागत स्टुडियो मैं पापरी और आज कईबाट विषय ऊपर आलोचना करम कारण आज अंतिम दिन प्रचार गति के आज बियलि पांच बजार लगे जो निर्वाचन प्रचार सी प्रचार समूह आज अंतिम दिन और पांच बजार जी समयीम बांधि दिया गति के तार पास प्रचार नहब कि विगत समयसते जी प्रचार हल प्रचार सन्दर्भ आज आलोचना करणर प्रचार हल यार कैने प्रचार कर कार गत बुका छटियाले और प्रचार नाम विशेषभवे एबार देखने पा गल नतुन ट्रेड नाची बगि प्रचार कर नाची बगि कर प्रचार कि राइज मजदूर सोम पड़े राइज मजद आस्था विश्वास कढ़िया आन पड़ गति के तार ऊपर तो आलोचना अब्हत रखीम कि तार मजते प्रसंगक्रमे उल्लेख कल बजेपि जी निर्वाचन इश्तेहार प्रकाश कर उलियाल निर्वाचन इश्तेहार प्रकाश पासी सीएबिर कथ अर्थात नागरिकत संशोधन विधेयक प्रसंग उत्थन हल और नागरिकत संशोधन विधेयक गृहीत हबा हल गए तक और कि कथ क्या राजनाथ सिंह कि कथ कह सन्दर्भ आम जानीम और राइज मजले जा प्रतिक्रियाम आग बढ़ा समान निर्वाचन प्रचार जी समूह आज जो जो कार्यसूची समूह आज आम सांबा थको और तरह आम तारगते जी स्टुडियोत दुगारको अतिथि आम किस पाते कराई दीम गोर सहित आम जी विषय यह विषय कटार सन्दर्भ आलोचना अब्हत रखीम कि प्रथम जीतु नागरिकत संशोधन विधेयक प्रसंग इतिम्य उत्थन गति के प्रथम नागरिकत संशोधन विधेयक सन्दर्भ कि क्या बजेपि जी निर्वाचन इश्तेहार तक के प्रकाश हुई है सन्दर्भ जानीम कि तार पास किसुम पाते आम राइज प्रतिक्रियार मजल जा प्रथम मैं कि कह आग लैस सिटीजनशिप अमेंडमेंट बिल के बारे में भी स्पष्ट करना चाहता हूं कि बिल्कुल दो टूक शब्दों में सिटीजनशिप अमेंडमेंट बिल को हम संसद के दोनों सदनों से पास कराएंगे और उसे हम लागू करेंगे। लेकिन यह भी आश्वस्त करना चाहते हैं हम किसी भी राज्य की चाहे कल्चरल हो अथवा लिंग्विस्टिक हो आइडेंटिटी पर आंच नहीं आने देंगे। जो भी उनकी पहचान है उसकी पूरी तरह हम प्रिजर्व करेंगे उसे और उसे हम पूरी तरह से प्रोटेक्ट करेंगे। क्या हल और एने कहार पाते देखने पा गलते तरह सन्निविष्ट कर जी भाषा संस्कृति ऊपर कोनोधर बाधा ना सचाक सुरक्षित सन्दर्भ जाना गंदर्भ आलोचना अब्हत रखीम कितनी किस समय पाते आम सांबा सहित संयुक्त हम संजीव लाहन सहित संयुक्त हम संजीव लाहने आम प्रतिक्रिया कि मुहूर्त मैं एबार स्टुडिओले और स्टुडिओत आम दुगक अतिथि आज गति के अतिथिर सहित प्रथम परिचय कर दीबले ऊल्सो आम सहित आज दिलीप शर्मा डांगरिया कांग्रेस तरफ पर बीजेपी मुखपात्र सुरंजन दत्त डांगरिया दुगक स्वागत अनुषान मजल डांगरिया कईबाटा विषय आज लैसो और विशेषको तीन विषय कल दिन बहुक गुरुत्वपूर्ण कथा हल और तार मजद हल बीजेपी जी निर्वाचन इश्तेहार इश्तेहार प्रकाश हल और तक बहुक प्रसंगर उल्लेख थे सी ए पी प्रसंग गति के आलोचना माध्यम आगे लै जा तार मजद आज जी प्रचार अंतिम दिन गति के सन्दर्भ आलोचना करूज 18 सहित हा एक आचुतिया सत्कार प्रधानमंत्री मोदी हवा एक आचुतिया सत्कार बहुक विषय आज सन्दर्भ तो आलोचना आगे लै जा परवर्त समय एम प्रचार जी अंतिम दिन गति के सन्दर्भ आलोचना कर मैं प्रथम दिलीप शर्मा डांगरे अपना ऊर आज अंतिम दिन पांच बजा शेष हम गति के एक क्षेत्र आपुनी कि कब कारण प्रचार नाम एबार बहुखि कथा हल बहुखि कथा आनी निश्चय देखिसे बुका छटिया खेल थके इश्यू ना कारो हाथ आज अंतिम दिन प्रचार एघार तारिखे निर्वाचन प्रथम पाँचा संसदीय समष्टि और आम आशा कर पाँचा संसदीय समष्टित कांग्रेस दल खूब भल फलाफल प्रदर्शन कर जी प्रचार यार गोल मानने मूलत शासक दल हाथ इश्यू ना कश्यू ना एक इश्यू ना पाँचा बस पूर्वे जीव कबूर चूड़ान व्यर्थतार परचय दांगी धरले नतुनको कथ कबुविधा हो गलर कारण कि कब मानी तेल विश्वास लबने नलये निजे चिंतित निजे शंकित निजे भीतिग्रस्त हो गए सीकार उपाय नपाय मैं विरोधी दल प्रार्थी ऊपर आक्रमण चलाले उपाय नपाय इश्यू आसे नागरिकत संशोधन विधेयक के धरी आम राज्य सर्वांगीण उन्नति राज्य स्पेसियल स्टेटास जीधरण प्रत्याहार कर विषयबूर आम आनी राज्य विशेष मर्यादा आगते कांग्रेस सरकार दिन आसे बीजेपी सरकार विशेष मर्यादा प्रत्याहार करें विदेशी इश्यू आज पाँच बस पूर्वे जब कथा मिसा प्रतिश्रुति दिल मिथ्याचार आश्रय लैसी कथबूर मानुक आम कैसी गए स्वाभाविकते आम हाथ इश्यू आसे
আর বিশেষ আমার ইস্যু বলি হচ্ছে আটাইতকৈ অসমৰ জাতীয় জীবনের একটা গুরুত্বপূর্ণ বিষয় নাগরিকত্ব সংশোধনী বিধেয়কর প্রসঙ্গটো এই নির্বাচন আটাইতকৈ গুরুত্বপূর্ণ বিষয় কারণ এই নির্বাচন মানে যিসকলে অসমীয়া জাতি বাছি থাকাটো বিচাৰে অসমীয়া জাতি বর্তি থাকাটো বিচাৰে উচ্চ মানে মূর তুলি উচ্চ শিখরে থিয় থাকবলে থাকাটো বিচাৰে সেই সকলে নাগরিকত্ব সংশোধনী বিধেয়ক আনিব সকল আনিব বিচরা সকলের বিরুদ্ধে ভোটদান করব এইটো আমি নিশ্চিত কালি তালেকে কই দিলে কালি সেই প্রসঙ্গের উপর আহি মই সুরঞ্জন দত্ত আপনার ওসরলে আহিছো এবার যেহেতু প্রচার আজি অন্তিম তো দিন গতিকে এই কেটা দিন যে ধরনের প্রচার চলিওয়া হল তাত বিশেষভাবে দেখিলে পাওয়া গল আসলে ইস্যুবিহীন দুইটা দল কিন্তু তার মাজত ইটো দলে সিটো দলক বোকা ছটিয়ালে এজন ব্যক্তি আনজন ব্যক্তিক রাজনৈতিক নেতাক বোকা ছটিয়া আহে দেখিলে পাওয়া গল দুঃখবুড়হে উলিয়ালে আসলে রাইজর মাজলে গই তেনকা লগা নাইনে সুরঞ্জন দত্ত ডাঙরিয়া তাই তেনেকুৱা নহয় আপোনালোকে আমিও দৃশ্যশ্ৰাব্য মাধ্যমত এইবিলাক বস্তু দেখিছোঁ এদিনৰ এটা চেণ্টেঞ্চ যোনেই নকওক যোন প্ৰাৰ্থীৰে দলৰে নকওক যেতিয়া ইলেকশ্যনৰ সময় আহে নিৰ্বাচনৰ সময় আহে তেতিয়া দুই এটা টিপ্পনী ওলায় সেইটো হয় কিন্তু সেইটোৱে গোটেই সমাজ জীৱনত মই এইটো নাভাবোঁ যে তেনেকুৱা ধৰণৰ বোকা ছিটোৱা বা কিবা কিবি বহুতখিনি মই ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটৰ যিসকল আমাৰ প্ৰাৰ্থী বাকী অন্যান্য কংগ্ৰেছ হওক বা বাকী অন্যান্য দলবিলাকৰ যিসকল প্ৰাৰ্থী তেখেতলোকৰ যিবিলাক নিৰ্বাচনী সভাৰ ভাষণ আজিকালি জানে ছ'চিয়েল মিডিয়াত খুব এইবিলাক এক্টিভ প্ৰত্যেকজন প্ৰাৰ্থীৰে তেওঁলোকৰ নিজা নিজা পেজ আৰু সেই মাধ্যমৰ জৰিয়তে তেওঁলোকৰ কৰ্মপন্থাবিলাক সমাজৰ মাজলৈ উলিয়াই দিয়াৰ ব্যৱস্থা কৰিছে তাতো মই বহুতকেইজন বেলেগ বেলেগ ৰাজনৈতিক আমাৰ নিজা যি মিত্ৰজোঁটৰ প্ৰাৰ্থী বা বাকীসকল যিসকল বিশেষকৈ মই কংগ্ৰেছৰে কওঁ তেখেতলোকৰ যিসকল প্ৰাৰ্থী মই তেওঁলোকৰ বহুত নিৰ্বাচনী ভাষণ শুনিছোঁ এই আপোনালোকে যিটো কথা কৈছে দুই এখন সভাত দুই এজন ব্যক্তিয়ে কোৱা কথা আৰু এইটোকে আমি যদি নকৈ বাকী যিসকল তেওঁলোকৰ এতিয়া ধৰি লওক কংগ্ৰেছৰ মেনিফেষ্টো ওলাইছে তেখেতলোকৰ ইস্তাহাৰত যি যিবিলাক কথা উলিয়াইছে এইখিনি ভাল কথাখিনি আমি পাতিব লাগে যিখন যিখিনিয়ে ৰাজনীতিৰ লগত জড়িত ব্যক্তিয়ে সমাজৰ বাবে যি কৰিম বুলি আগবাঢ়ি আহিছে সেই কথাখিনিক আমি আচলতে আলোচনা কৰিব লাগে আৰু কংগ্ৰেছৰ আমাৰ এখেত ডাঙৰীয়া শৰ্মা ডাঙৰীয়া আহিছে তেওঁ কেবৰ কথাটো ক'লে এতিয়া আমি আমি আহিম কেবৰ কথালৈ প্ৰসংগলৈ আমি আহিম মই পইণ্টটো কৈ লওঁ নেকি নাই কেবৰ প্ৰসংগলৈ কোন কেবৰ পৰপৰত আমি আলোচনা অব্যাহত ৰাখিম লগতে আমি কিছু মানে তেখেতৰ যিটো পইণ্ট মই ক'ব বিচাৰিছিলোঁ মানে না মই এবাৰ এবাৰ জোহাতলৈ যাব লাগিব আমাৰ সাংবাদিক গৌতম আছে গতিকে আজি যিহেতু নিৰ্বাচনী প্ৰচাৰ আজি অন্তিমটো দিন গতিকে আমাক গৌতমে জনাব আজি কেনেধৰণৰ তাত ব্যৱস্থা গ্ৰহণ কৰা হৈছে বিশেষকৈ প্ৰশাসন সাজু হৈ উঠিছে ভোটাৰ ৰাইজ সাজু হৈ উঠিছে মই এই কাৰ্যসূচী সন্দৰ্ভতো জানিম গৌতম হয় পাপৰি আমি যোৰহাটত এবাৰ দুটা বিশেষ ট্ৰেণ্ড দেখিবলৈ পাইছিলোঁ কংগ্ৰেছ আৰু বিজেপিৰ কিয়নো আমি দেখিছিলোঁ যে বিজেপিয়ে যি নিৰ্বাচনী প্ৰচাৰ চলাইছিলে তাত বহুকেইগৰাকী ষ্টাৰ কেম্পেইনাৰ আহিছিলে আৰু বহু অৰ্থ ব্যয় তেওঁলোকে কৰিছিলে বৃহৎ বৃহৎ তেওঁলোকে মিটিং অনুষ্ঠিত কৰিছিলে নিৰ্বাচনী সভা অনুষ্ঠিত কৰিছিলে অৰ্থাৎ ইয়ালৈ আমি দেখিবলৈ পাইছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছিলে ঠিক সেইদৰে অমিত শ্বাহ ডাঙৰীয়া আহিছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই নিৰ্বাচনী সভাত যোৰহাটত প্ৰচাৰ চলাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰোড শ্ব' কৰিছিলে আৰু বহুকেইখন নিৰ্বাচনী সভাতো অংশগ্ৰহণ কৰিছে কিন্তু তাৰ বিপৰীতে কংগ্ৰেছ দলত আমি দেখিবলৈ পাইছোঁ যে কংগ্ৰেছৰ কোনো ষ্টাৰ কেম্পেইনাৰ যোৰহাটলৈ অহা নাই কেৱল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই নিৰ্বাচনী সভা কিছুমানত তেখেতে অংশগ্ৰহণ কৰিছে তাৰ বিপৰীতে তৃণমূল পৰ্যায়ত সুশান্ত বৰগোহাঁই ডাঙৰীয়াই প্ৰচাৰ চলাই আছে পুৱাৰ পৰা নিশালৈকে বিভিন্ন গাঁৱৰ চুকে কোণে গৈ তেওঁ নিজে লগ ধৰি গাঁওবাসীৰ লগত কথোপকথন কৰি তেওঁ তেনেধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছে গতিকে দুয়োটা দলৰে নিৰ্বাচনী প্ৰচাৰ কৌশল সম্পূৰ্ণ পৃথক আৰু আমি যি দেখিবলৈ পাইছোঁ যে যোৰহাটবাসীয়ে যিজনকে জয়ী নকৰক কিয় যদিহে কোনো বিজেপি পাৰ্টী জয়ী হয় তেনেহ'লে আমি যি দেখিবলৈ পাইছোঁ বিভিন্ন ভোটাৰৰ লগত কথা পাতি যে পাৰ্টী চাই তেওঁলোকে ভোট নিদিয়ে তেওঁলোকে নৰেন্দ্ৰ মোদী বা বিজেপি দলটোক চাইহে ভোট দিব তপন গগৈক নহয় ঠিক তাৰ বিপৰীতে কিন্তু যদিহে সুশান্ত বৰগোহাঁইক যদি কোনো লোকে পচন্দ কৰে তেনেহ'লে তেওঁ ব্যক্তিত্বৰ বাবে বা পাৰ্টীজন চাইহে তেওঁলোকে পচন্দ কৰিব কংগ্ৰেছ দল লৈ পেলাই নহয় গতিকে এই দুটা ট্ৰেণ্ড আমি দেখিবলৈ পাইছিলোঁ আৰু সেয়া স্পষ্ট হৈ পৰিছে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ কৌশলতে কিয়নো বিজেপিয়ে যিসমূহ নিৰ্বাচনী প্ৰচাৰ যোৰহাটত চলাইছে তাত তেওঁলোকে প্ৰমোট কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আৰু বিজেপিৰ বিভিন্ন যিসমূহ আঁচনি সেই আঁচনিসমূহক প্ৰমোট কৰিছে তাত বিশেষ প্ৰাধান্য পোৱা নাই প্ৰাৰ্থীগৰাকীয়ে কিন্তু তাৰ বিপৰীতে
কংগ্রেস দলে যে নির্বাচনী প্রচার আমি চলা দেখবলে পাইছো তাত সুশান্ত বরগোহাই ডাঙরিয়া নিজে গিয়ে বিভিন্ন অঞ্চললে গেছে আর লক্ষ্যবাণী লৈছিলে যে অতি কম সময় কি আপনি যথেষ্ট গুরুত্বপূর্ণ দুটা কথা কলে আমি আপনার সঙ্গে পুনের সংযুক্ত হম আপনি থাকুক আমার সঙ্গে লাইনত মই আহিছো স্টুডিওলে দুটা গুরুত্বপূর্ণ কথা কৈছে গৌতমে যোরহাটর বিষয় যোরহাটর সন্দর্ভত ইতিমধ্যে জানাইছে তেও যোরহাট সমষ্টিটো লৈ যে যোরহাটত তপন গগৈক অর্থাৎ প্রার্থীগুলিক চাই ভোট নিদিয়ে কিন্তু রাইজে দল এটাক দিব আনহাতে দেখবলে পাওয়া গল যে কংগ্রেসের হয়ে যেটা সুশান্ত বরগোহাই ডাঙরিয়ায় নিজাববিয়াক প্রচার চলাইছে কিন্তু কোনো ধরনের হাই প্রোফাইল ব্যক্তি নাই কিন্তু এই বেলি মই দিলীপ শর্মা ডাঙরিয়া আপনার ওসরলে আহ যদি আমি ভালকো এবার চাও তেতিয়াহলে কিন্তু কংগ্রেসের ক্ষেত্রে এই বস্তুটো প্রত্যেক ঠাইতে দেখবলে পাওয়া গেছে যে প্রায় যে নিজে নিজে প্রচার চলাইছে যেটা আমি ববিতা শর্মায় মনোনয়ন দাখিল করব গেছিল তেতিয়াও আমি দেখিছিল যে খুব কম সংখ্যক লোক তেওঁৰ সৈতে গৈছিল গতি কিবা এটা ভিতরী কোনো ধরনের সংঘাত বা তেনে ধরনের কোনো কথা আহি পড়া নাইতো আপনার দলের মাজ নহয় তেনেকুৱা কোনো কথা নহয় কংগ্রেস দল আত্মবিশ্বাসী কংগ্রেস দলক ইমান স্টার ক্যাম্পেইনারের প্রয়োজন নাই কথাটো হৈছে তাত আমার কংগ্রেস দলসকল দলবোৰ দেখিছে আপোনালোকৰ রিপোর্টারে কৈছে যোৰহাটৰ পৰা যে যদি প্রার্থী চাই ভোট দিবলগীয়া হয় সুশান্ত বৰাক ভোট দিব তার মানে কি আমি নরেন্দ্র মোদীক আমার ভোটটো দিয়ার প্রয়োজন নাই তো আমার জনসাধারণে ভোট দিব লাগে প্রার্থীজনক কারণ তেওঁ যিটো সমষ্টিক প্রতিনিধিত্ব করব সংসদত তেওঁৰ সেই সমস্যাখিনি তেওঁ তাত দাঙি ধরব পাৰিব নে নোৱাৰে কারণ যাওয়া সময় দেখিছো বিজেপি পাঁচগাকীক প্রার্থীক পূর্বর সাংসদক প্রার্থীত্ব আগবাই না কিয় ব্যর্থ হয়েছিল ব্যর্থ হয়ে সংসদত নিজের সমস্যাখিন দাঙি ধরে সম্পূর্ণ ব্যর্থ সেইখানে বিজেপি তারপর আঁতরাই দিবলগিয়া হয়েছিল গতি আমি ভাবো যে প্রতিটি সমষ্টির ভোটার রাইজে নিজের সংসদর বা সংসদীয় সমষ্টির সমস্যাখিন সংসদত দাঙি ধরবর কারণে এগারী যোগ্য প্রার্থী সংসদলে পঠিয়াও উচিত ভোট নয় ভোট দিবলে সেইগারী প্রার্থীক যিয়ে নিজের কথাখিন কথাখিন রাইজর কথাখিন কথাখিন নিজের সমস্যাখিন সংসদত বলিষ্ঠভাবে দাঙি ধরব পারে স্বাভাবিক কথা এই আর সেইখানে আমি কোথাও যে এই যে আপনাদের যে কথা আনিছে কংগ্রেস দলক ইমান স্টার ক্যাম্পেইনের আজ প্রয়োজন হওয়া নাই কংগ্রেস দলের প্রার্থী সকলে স্টার যখন প্রার্থী আছে আটাইকজন স্টার প্রার্থী আর এটা আপনাদের নিজে দেখেছে অত্যন্ত ব্যক্তিত্বশালী প্রার্থী কংগ্রেসে এবার আগবাইছে গতি ইয়াত চক আমার দলের সভাপতি রাহুল গান্ধী ডাঙরিয়া এবার আছে আর হয়তো আসব কিন্তু বিজেপি যধরণে নমাইছে আমি তেনে নমার প্রয়োজন নাই আমার নিজে নিজে রাইজে গ্রহণ করেছে অকল কংগ্রেস দলের প্রার্থী সকল মানে দেখিছো বিভিন্ন সমষ্টির কংগ্রেস দলের প্রার্থী হয়ে থাকা নাই রাইজর প্রার্থী হয়ে গেছে বিভিন্ন দল সংগঠনে গ্রহণ করেছে বিভিন্ন অরাজনিক যথেষ্ট আত্মবিশ্বাসী আপনার গতি ফলাফল কেন হব বলে আপনি ভাবে স্বাভাবিক কথা ফলাফল যথেষ্ট ভাল হব কংগ্রেসের ফলাফল অত্যন্ত ভাল হব এবার আমি তো আঠরপরা দশটা সিট আশা করো সুরঞ্জন দত্ত ডাঙরিয়া কব পারে আপনি মই দুইটা প্রশ্ন আপনাদেরকেও আপনাকেও সুধিছো যে প্রথম কথা হয়েছে যে দেখবলে পাওয়া গল যোরহাটের যে বিষয় আপনি ইতিমধ্যে শুনেছে আর লগতে আনহাতে মই যে প্রশ্ন করলো দিলীপ শর্মা ডাঙরিয়াক যে সাবলে গলে যে কিবা এটা মাজত হয়েছে নাকি তেও ইতিমধ্যে কৈছে যে যথেষ্ট আত্মবিশ্বাসী আমার একো হওয়া নাই আমি সকলো ঠিকই আছে আমি সকলো ইউনাইটেড আমার কংগ্রেস দলের মাজত কোনো ভিতরত কথা নাই ভিতরত যি আছে আপনাদের বেলেগবোৰত দেখিছে আমি সকলো ইউনাইটেড হয়ে কাম করেছো আমি প্রার্থীবোৰে স্টার মই সেইটো কথা কৈছো আমার বেলেগ স্টার ক্যাম্পেইনার আপনার প্রার্থী হচ্ছে স্টার দিলীপ শর্মা ডাঙরিয়া আহিম মই সুরঞ্জন দত্ত ডাঙরিয়া আপনার ওসরলে আহিম গৌতম আছে আমার সহিত কিছু সময়ের পাশে আমি সংযুক্ত হম সঞ্জীবর লগতো আমি সংযুক্ত হম গতি বিষয় কেবাটাও আছে আলোচনা আমি অব্যাহত রাখিম কিন্তু সময় এটি বিরতি